नमस्कार बंधु बान्धवी सकल आज मैं आपनलोकर लगत आलोचना करिम घरत सुख शांति तथा धन आगमनत बाधा लगते शिक्षा चाकरी ओ व्यवसायत बाधा एई सकलोबोर दूर करार बाबे घरर शयन कक्षत राखक एई एटा बस्तु आपुनी देखिबोलै पाबो इयार चमत्कार गतिके इयार विषय सबिशेष जानिबोलै हले आहो प्रथमे भिडिओटि आरम्भ करिलौं बंधु सकल एई सकलोबोर समस्या दूर करार बाबे বাস্তুশাস্ত্ৰত ৰৈছে ইয়াৰ কিছু বিধান সেয়েহে যদি বন্ধু বান্ধৱীসকল বাস্তুশাস্ত্ৰৰ অনুসাৰে এই এটা বস্তু ঘৰৰ শয়ন কক্ষত ৰখা হয় তেন্তে যিসকল লোকৰ শিক্ষা চাকৰি ও ব্যৱসায়ত বাধা হৈ থাকে এই উপায়টি দ্বাৰা এই সকলোবোৰ দূৰ হ'ব তেওঁলোকৰ গতিকে জানো আহক এনে কি বস্তু আছে যি শয়ন কক্ষত ৰাখিলে শিক্ষা চাকৰি ও ব্যৱসায় আদিত থকা বাধা দূৰ হয় বন্ধুসকল সেই বস্তুটোৱে হৈছে বাহি ঘৰত বাহি ৰখাটো বাস্তু দুখ দূৰ কৰাৰ বাবে বহুতো সহায়ক হয় বাস্তুশাস্ত্ৰত আৰ্থিক সমস্যা দূৰ কৰাৰ বাবে ঘৰত বাহি ৰখাৰ বিধান দিয়া হয় লগতে মানা হয় যে যিখন ঘৰত বাহি থাকে সেইখন ঘৰলৈ লক্ষ্মীদেৱীৰ আগমন হয় আৰু বাস্তু দুখ দূৰ হয় ঘৰত সুখ শান্তি অটুট থাকে লগতে শিক্ষা চাকৰি ও ব্যৱসায়ত হৈ থকা বাধাবোৰ দূৰ হয় সেয়েহে এই সকলোবোৰ সমস্যা দূৰ কৰিবলৈ বাবে ঘৰৰ শয়ন কক্ষত দুৱাৰত ওলোমাই ৰাখক দুটা বাহি ইয়াৰ দ্বাৰা আপোনাৰ এনে সমস্যাবোৰ দূৰ হ'ব লগতে যদিহে ঘৰত সুখ শান্তিৰ পৰিৱেশ বিচাৰে তেন্তে বাস্তুৰ অনুসাৰে ঘৰত ভগৱান গণেশৰ নাচি থকা ফটো অৱশ্যে ৰাখিব আৰু এনে ঠাইত ৰাখিব য'ৰ পৰা ভগৱান গণেশৰ দৃষ্টি ঘৰৰ মুখ্য দুৱাৰত পৰে ঘৰত সুখ আৰু ধন অহাত বাধা দিয়া শক্তিসমূহক দূৰ কৰিবলৈ ভগৱান গণেশৰ নৃত্য কৰি থকা ফটো বা মূৰ্তি ঘৰত ৰখাটো বহুতো শুভ মানা হয় সেয়েহে বন্ধু বান্ধৱীসকল যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত লিখিব ঔম গণেশায় নমঃ।